নমস্কাৰ বন্ধু-বান্ধৱী আৰু ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি মই অসমীয়াৰ এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ, যিখিনি তোমালোকৰ 2023 বৰ্ষৰ পৰীক্ষাৰ কুৱেশ্যন পেপাৰত আহিব পাৰে অসমীয়াৰ। তো তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো শেষলৈকে চাই যাবা, স্কিপ নকৰিবা। তোমালোকৰ মাজলৈ আজি যিকেইটা কুৱেশ্যন এনচাৰ আনিম তোমালোকৰ সেইকেইটা পৰীক্ষাৰ বাবে অতিকৈ কমন পৰিব। তো তোমালোকে ভিডিঅ'টো শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাবা আৰু নিশ্চয়কৈ তোমালোকে আমাৰ চেনেলটো নতুনকৈ আহিছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ' পাই থাকিবলৈ। আৰু তোমালোকে নিশ্চয়কৈ ভিডিঅ' লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে প্ৰথমতে এইটো কুৱেশ্যন মন কৰিবা। ইয়াত প্ৰথমটো কুৱেশ্যন আছে তোমালোকৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন, মোৰ মাটিমুখ দৰ্শন শীৰ্ষক পাঠটি ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে। তো ইয়াৰ এনচাৰটো তোমালোকে চাবা, মোৰ মাটিমুখ দৰ্শন শীৰ্ষক পাঠটিৰ ডক্টৰ নগেন শইকীয়াই সম্পাদিত বেজবৰুৱা ৰচনালীৰ প্ৰথম খণ্ডৰ পৰা লোৱা হৈছে। তোমালোকে প্ৰথম খণ্ডটো বেকেটত লিখি দিব পাৰা, নিলিখিলেও তোমালোকে কোনো কথা নাই, আৰু লিখি দিলে বেছি ভাল হয়। তো 2 নম্বৰ কুৱেশ্যনটো চাবা, মাথাপুত শব্দৰ অৰ্থ কি? তো ইয়াৰ এনচাৰটো হ'ল মাথাপুত শব্দৰ অৰ্থ হৈছে কৰ্মৰ প্ৰতি অৱহেলাৰ ফলত উপজা দুচিন্তা। কুৱেশ্যন তোমালোকে আকৌ এবাৰ কৈছোঁ, ডক্টৰ মাথাপুত শব্দৰ অৰ্থ কি? তো এনচাৰটো হ'ল মাথাপুত শব্দৰ অৰ্থ হৈছে কৰ্মৰ প্ৰতি অৱহেলাৰ ফলত উপজা দুচিন্তা। এইকেইটা কুৱেশ্যন তোমালোকৰ হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক কৈছোঁ, মোৰ মাটিমুখ দৰ্শন পাঠটিত মাতৃ শব্দৰে কি বুজোৱা হৈছে? তোমালোকে কুৱেশ্যন দেখিছানে? 8 নম্বৰ কুৱেশ্যন তোমালোকে চাবা, মোৰ মাতৃমুখ দৰ্শন পাঠটিত মাতৃ শব্দৰে কি বুজোৱা হৈছে? তো এনচাৰটো হ'ল মোৰ মাতৃমুখ দৰ্শন পাঠটিত মাতৃ শব্দৰে লেখকৰ জনমভূমিক বুজোৱা হৈছে। তোমালোকক মই বাছি বাছি কুৱেশ্যনখিনি দিছোঁ, তোমালোকে ভাবিব পাৰা তোমালোকে 1ৰ 3 নম্বৰৰ পৰা একেচাতে 8 নম্বৰ কেনেকৈ পালেহি। মই তোমালোকক গুৰুত্বপূৰ্ণখিনিহে দিছোঁ, তো তোমালোকক অলাগতিয়ালখিনি তোমালোকক দিয়া নাই। তো তোমালোকে ভালদৰে চাবা কুৱেশ্যনখিনি। 9 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা, সম্বলপুৰ ভাৰতৰ কোন ৰাজ্যত অৱস্থিত? ইয়াৰ এনচাৰটো হ'ল সম্বলপুৰ ভাৰতৰ উৰিষ্যা ৰাজ্যত অৱস্থিত। উৰিষ্যা ৰাজ্যত সম্বলপুৰ অৱস্থিত হ'ল। এইটো নেক্সট কুৱেশ্যন তোমালোকে কৈছোঁ। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা 13 নম্বৰ কুৱেশ্যনটো, আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে কি কৰি থৈ গৈছে? আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে কি কৰি থৈ গৈছে? তো ইয়াৰ এনচাৰটো হ'ল আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে জাতিসমূহৰ অনিয়ানিৰ মাজত অসমৰ উচ্চ আসন স্থাপন কৰি সকলো কৰ্মক্ষেত্ৰৰে মূল দুৱাৰ মুকলি কৰি থৈ গৈছে। তো এইটো এনচাৰ তোমালোকে চাবা, আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে জাতিসমূহৰ অনিয়ানিৰ মাজৰ অসমৰ উচ্চ আসন স্থাপন কৰি সকলো কৰ্মক্ষেত্ৰৰে মূল দুৱাৰ মুকলি কৰি থৈ গৈছে। তো ইয়াৰ এনচাৰটো হ'ল এই কুৱেশ্যনটোৰ এনচাৰটো হ'ল তোমালোকে এইটো। নেক্সট কুৱেশ্যন তোমালোকে চাবা, আনন্দৰামৰ চৰিত্ৰৰ কি বিশেষত্বই তেওঁক মহৎ আৰু অমৰ কৰিছিল? ইয়াৰ এনচাৰটো হ'ল আনন্দৰামৰ একান্তভাৱে কৰা জ্ঞান চৰ্চা আৰু বিশেষত্ব তেওঁক মহৎ আৰু অমৰ কৰি তুলিছিল। এইটো হ'ল ইয়াৰ এনচাৰটো। এইবাৰ তোমালোকক নেক্সট কুৱেশ্যন কৈছোঁ। নেক্সট তোমালোকে 1 নম্বৰ কুৱেশ্যনটো মন কৰিবা, অলপ দীঘল কুৱেশ্যন, উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱে ৰচনা কৰা দুখন উল্লেখযোগ্য গ্ৰন্থৰ নাম লিখা। ইয়াৰ এনচাৰটো হ'ল উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱে ৰচনা কৰা দুখন উল্লেখযোগ্য গ্ৰন্থৰ নাম হৈছে অসমীয়া ৰামায়ণ সাহিত্য, অসমীয়া সাহিত্যৰ সেৱক ৰজনীকান্ত বৰদলৈ। তো এইটো হ'ল ইয়াৰ উত্তৰটো। এবাৰ নেক্সট কুৱেশ্যন তোমালোকে কৈছোঁ, আনন্দৰাম বৰুৱা কোনবোৰ গুণ সদায় অনুকৰণ কৰিবলগীয়া? তো ইয়াৰ এনচাৰটো হ'ল আনন্দৰাম বৰুৱাই স্পৃহা, কৰ্ম আৰু খ্যাতি আদি গুণবোৰ সদায় অনুকৰণ কৰিবলগীয়া। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা, শিলভদ্ৰৰ প্ৰকৃত নাম কি? শিলভদ্ৰৰ প্ৰকৃত নামটো হ'ল ৰেৱতী মোহন দত্ত চৌধুৰী। তোমালোকে ইতিমধ্যে এইটো জানা, এইটো তোমালোকে আগৰ পাঠ্যপুথিটো পাই আহিছা যে শিলভদ্ৰৰ প্ৰকৃত নামটো হ'ল ৰেৱতী মোহন দত্ত চৌধুৰী। নেক্সট কুৱেশ্যন চাবা, শিলভদ্ৰই কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল? ইয়াৰ এনচাৰটো হ'ল শিলভদ্ৰই মধুপুৰ বহুদূৰ গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল। মধুপুৰ বহুদূৰ গ্ৰন্থৰ বাবে তেখেতে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল। কোনে? শিলভদ্ৰই। এবাৰ নেক্সট কুৱেশ্যন চাবা, চিঠি গল্পটো শিলভদ্ৰৰ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে? কুৱেশ্যন তোমালোকে আকৌ এবাৰ কৈছোঁ, চিঠি গল্পটো শিলভদ্ৰৰ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে? ইয়াৰ এনচাৰটো হ'ল চিঠি গল্পটো শিলভদ্ৰৰ চিঠি আৰু অন্যান্য গল্প গ্ৰন্থৰ পৰা লোৱা হৈছে। চিঠি গল্পটো শিলভদ্ৰৰ চিঠি আৰু অন্যান্য গল্প গ্ৰন্থৰ পৰা লোৱা হৈছে। তো এইটো এনচাৰটো তোমালোকৰ হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকে কৈছোঁ। 1 নম্বৰ কুৱেশ্যন তোমালোকে চাবা, শিলভদ্ৰই ৰচনা কৰা দুখন উল্লেখযোগ্য গ্ৰন্থৰ নাম লিখা। তো এনচাৰটো হ'ল শিলভদ্ৰই ৰচনা কৰা দুখন উল্লেখযোগ্য গ্ৰন্থৰ নাম হৈছে অনুসন্ধান আৰু মধুপুৰ বহুদূৰ।
অনুসন্ধান আৰু মধুপুৰ বহুদূৰ হৈছে শিলভদ্ৰৰ দুখন উল্লেখযোগ্য গ্ৰন্থৰ নাম। নেক্সট কুৱেশ্যন হ'ল শিলভদ্ৰই ৰচনা কৰা অনুবাদ গ্ৰন্থ দুখন কি কি? শিলভদ্ৰই ৰচনা কৰা অনুবাদ গ্ৰন্থ দুখন কি কি? ইয়াৰ এনচাৰটো হ'ল শিলভদ্ৰই ৰচনা কৰা অনুবাদ গ্ৰন্থ দুখন হৈছে ৰিভ ভান উইংকল আৰু কেইটামান গল্প ৰূপান্তৰ। এইটো কুৱেশ্যন তোমালোকে ভালদৰে চাবা। শিলভদ্ৰই ৰচনা কৰা অনুবাদ গ্ৰন্থ দুখন কি কি? ইয়াৰ এনচাৰটো হ'ল শিলভদ্ৰই ৰচনা কৰা অনুবাদ গ্ৰন্থ দুখন হৈছে ৰিভ ভান উইংকল আৰু কেইটামান গল্প ৰূপান্তৰ। তো কুৱেশ্যনখিনি ইমানেই। তোমালোকৰ মাজলৈ আজি এইখিনি কুৱেশ্যন লৈ আহিছোঁ। তোমালোকৰ আগন্তুক ভিডিঅ'ত তোমালোকৰ আৰু কুৱেশ্যন লৈ আহিম, এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিম। তো তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ ভিডিঅ'সমূহ তোমালোকে সদায় পাই থাকিবৰ বাবে। আৰু নিশ্চয়কৈ তোমালোকে এই ভিডিঅ'ত লাইক এটা কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে এই কুৱেশ্যন এনচাৰখিনি পায়। তো আজিলৈ ধন্যবাদ।